শিক্ষা বিভাগ আৰু সেবা আৰু মুখ্যমন্ত্ৰীয়ে ইয়াৰ আগতেও যেতিয়া শিলচৰত এটা পৰীক্ষা কেন্দ্ৰৰ পৰা আজি কেইদিনমানৰ আগতে কোৱেশ্চন পেপাৰ লিক হৈছিল তাৰ পিছত তেওঁলোকে সাৱধানতা অৱলম্বন কৰিব লাগিছিল আৰু ইয়াৰ আগতেও কেবাবাৰো এনেকুৱা পৰীক্ষা পেপাৰ লিক হোৱাৰ অনেক উদাহৰণ আছে তেওঁলোক সাৱধান হ'ব লাগিছিলে তেওঁলোকে সাৱধান হোৱা নাইকিয়া ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ তেওঁলোকে হেতালি খেলিছে ধেমালি খেলিছে আমি ইয়াক তীব্ৰ গৰিহণা দিছোঁ আৰু ইয়াৰ কাৰণে আমি সেৱাৰ অধ্যক্ষৰ পদত্যাগ আমি দাবী কৰিছোঁ আৰু শিক্ষামন্ত্ৰীৰ পদত্যাগ আমি দাবী কৰিছোঁ শিক্ষামন্ত্ৰীয়ে নৈতিক দায়িত্ব স্বীকাৰ কৰি নৈতিক দায়িত্ব তেওঁ স্বীকাৰ কৰি তেওঁ পদত্যাগ কৰিব লাগে অকমান্য শিক্ষামন্ত্ৰী যদি এটা পৰীক্ষা পৰীক্ষা যদি তেওঁলোকে এটা পাতিব নোৱাৰে কিহৰ চৰকাৰ এইটো কিহৰ চৰকাৰ হিমন্ত বিশ্ব শৰ্মাই ইমান যে ডাঙৰ ডাঙৰ কথা কয় ইমান যে একদম উপায় দাং মৰাৰ কথা কয় তেওঁ যে বাল্য বিবাহত নিৰপৰাধী মানুহবিলাকক গ্ৰেপ্তাৰ কৰিব পাৰে তেওঁ যে ইভেকশ্যন চলাই বুলডজাৰ চলাই মানুহৰ ঘৰ ভাঙিব পাৰে তেওঁ পৰীক্ষা নিয়ে ঠিকমতে কিয় পাতিব নোৱাৰে পৰীক্ষা পাতি তেওঁ দেখুৱাওক তেওঁ যে ডেকা ল'ৰাবিলাকক এনকাউণ্টাৰ কৰি মাৰিব পাৰে তেওঁ পৰীক্ষা কিয় পাতিব নোৱাৰে তেওঁ ভালকৈ পৰীক্ষা কিয় পাতিব গতিকে এজন মুখ্যমন্ত্ৰীয়ে যদি এটা এটা যদি পৰীক্ষা তেওঁ পাতিব নোৱাৰে বাৰে বাৰে যদি কোৱেশ্যন পেপাৰ লিক হয় তেতিয়াহ'লে সেই মুখ্যমন্ত্ৰী থকাৰো কোনো দৰকাৰ নাইকিয়া সেই শিক্ষামন্ত্ৰী থকাৰো কোনো দৰকাৰ নাইকিয়া আৰু সেই সেৱাৰ চেয়াৰমেন থকাৰো কোনো দৰকাৰ নাইকিয়া তেওঁ গ্ৰেপ্তাৰ কৰিব লাগে আৰু এই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ জীৱনক লৈ তেওঁলোকে যি খেলা কৰিছে ইয়াৰ পৰা তেওঁলোকক আমি বিৰত থাকিবৰ কাৰণে আমি আহ্বান জনাইছোঁ ইয়াত সেৱাৰ মানুহ জড়িত নাথাকিলে সেৱাৰ মানুহ জড়িত নাথাকিলে কেতিয়াও কোনেও পাব নোৱাৰে গতিকে ইয়াত সেৱাৰ মানুহ জড়িত আছে ইয়াৰ ওপৰত উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে আৰু তদন্ত কৰি দোষী যোন দোষী তাক উপযুক্ত শাস্তি দিয়াৰ ব্যৱস্থা কৰিব লাগে ¡Gracias!